নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ আপোনালোক সকলোকে স্মাৰ্টিন আসামৰ নতুন এটা ভিডিঅ'লৈ। চ' SCERT d.el.ed-ৰ 2023 বৰ্ষৰ এডমিশ্যনৰ কাৰণে এণ্ট্ৰেন্স এক্সাম কেতিয়া অনুষ্ঠিত কৰা হ'ব, ইয়াৰ কাৰণে অনলাইন এপ্লাই কেতিয়াৰ পৰা লোৱা হ'ব, লগতে এণ্ট্ৰেন্স এক্সাম দিবলৈ আপোনালোকৰ কোৱালিফিকেশ্যন কি লাগিব, কিমান পাৰ্চেণ্টেজ লাগিব, বয়স কিমান হ'ব লাগিব, সকলোবিলাক ডিটেইল আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰিব, শেষলৈ চাই থাকিব। ত' চাওক, যিসকলে d.el.ed কি হয় নাজানে, চ' কৈছোঁ, d.el.ed দুবছৰীয়া ইলিমেণ্টেৰী এডুকেশ্যনৰ এটা পাঠ্যক্ৰম হয়, যিটো পাঠ্যক্ৰম বা ডিপ্ল'মা আপোনালোকৰ শিক্ষক হ'বৰ কাৰণে আপোনালোকৰ লাগিব। চ' আপোনালোকৰ যদি শিক্ষক হোৱাৰ ইচ্ছা আছে, আপোনালোকে d.el.ed কৰিব পাৰে। দুবছৰীয়া পাঠ্যক্ৰম হয়, ইয়াৰ কাৰণে SCERT d.el.ed-এ আপোনাৰ এণ্ট্ৰেন্স এক্সাম অনুষ্ঠিত কৰে। প্ৰতি বছৰে আপোনালোকৰ মাৰ্চ এপ্ৰিল মাহত ইয়াৰ কাৰণে অনলাইন এপ্লাই লোৱা হয়, আৰু যেতিয়া অফিচিয়েলি নটিছ আহিব কেতিয়াৰ পৰা অনলাইন এপ্লাই লোৱা হ'ব, সকলোবিলাক ডিটেইলছ আমি আপোনালোকক জনাম। তাৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, যেতিয়াই খবৰ আহে আমি আপোনালোকক জনাম। তো এতিয়া কথা হ'ল, ইয়াৰ কাৰণে কোৱালিফিকেশ্যন কি লাগে। কোৱালিফিকেশ্যন আপোনালোকে HS হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলে এপ্লাই কৰিব পাৰে। ইয়াৰ কাৰণে যিকোনো ষ্ট্ৰীম, এনি ষ্ট্ৰীম, আৰ্ট, ছায়েন্স, কমাৰ্চ, কিন্তু আপোনালোকৰ 50% মাৰ্কছ থাকিব লাগিব। যদি আপোনালোকৰ HSত 50% নম্বৰ থাকে, আপোনালোকে এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকৰ কেটেগৰি ৱাইজ ৰিজাৰ্ভেশ্যন থাকিব, সেইটো আপোনালোকে পিছত গম পাব। 45%ৰ পৰা আপোনালোক যিসকল ৰিজাৰ্ভ কেটেগৰি হয় আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' আপোনালোকৰ বয়সৰ কোনো ধৰণৰ নিৰ্ধাৰিত সীমা নাথাকে, যদিও 18 বছৰৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' বেছিকেলি আপোনালোকে জানি থওক, আপোনালোকৰ ইয়াৰ কাৰণে অনলাইন এপ্লাই মাৰ্চ এপ্ৰিল মাহত আহিব, আৰু আপোনালোকৰ মে' মাহত এণ্ট্ৰেন্স এক্সাম অনুষ্ঠিত কৰা হ'ব। জুনত আপোনালোকৰ ৰিজাল্ট দিয়ে, আৰু আপোনালোকৰ জুলাইৰ পৰা কাউন্সেলিংসমূহ ষ্টাৰ্ট হয়, আৰু আগষ্টৰ পৰা কিন্তু নতুন কোৰ্ছ আপোনালোকৰ ষ্টাৰ্ট হয়। চ' আপোনালোকে এই এণ্ট্ৰেন্স এক্সামৰ কাৰণে আপোনালোকে যদি প্ৰিপেৰেশ্যন কৰিব বিচাৰে, আমাৰ এইখন গাইডবুক আপোনালোকে ল'ব পাৰে। চিলেবাছ অনুসৰি প্ৰস্তুত কৰা হৈছে, আৰু যোৱা বছৰ এইখন দুবছৰ হ'ল গাইডবুকখন পাব্লিছ কৰা। যথেষ্টখিনি 70-80% কুৱেশ্যন এনচাৰ ডাইৰেক্টলি এইখন গাইডবুকৰ পৰা কমন আহিছে। গতিকে আগন্তুক এক্সামৰ কাৰণে আপোনালোকে যদি ভাল ফল প্ৰদৰ্শন কৰিম বুলি ভাবিছে, আপোনালোকে ডাউনলোড কৰি এতিয়াৰ পৰা প্ৰেক্টিচ কৰিব পাৰে। ডাউনলোড লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে। চ' আজিৰ ভিডিঅ'টো আমি এইখিনিতে শেষ কৰিছোঁ। d.el.ed সম্পৰ্কীয় আপোনালোকৰ যিকোনো কথা জানিব থাকিলে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব, আমি নিশ্চয় ৰিপ্লাই কৰিম। চ' ধন্যবাদ।